কোনোবাই যদি মোৰ ভিডিঅ'ৰ কিছু অংশ ড্ৰোন শ্বটে হওক বা সম্পূৰ্ণ ভিডিঅ'ই হওক যদি ডাউনলোড কৰে আৰু নিজৰ চেনেলত বা মানে বেলেগ চেনেলত চুৰ কৰি আপলোড কৰে, তেতিয়া মই কেনেকৈ গম পাম বা আপোনাৰ যি কষ্টৰ ফলৰ যি ভিডিঅ', সেই ভিডিঅ'টো বেলেগ এজনে ডাউনলোড কৰি যদি আপলোড কৰে তেখেতৰ চেনেলত, তেতিয়া কেনেকৈ গম পাব যে দ্বিতীয়জনে চুৰ কৰিছে বুলি? জানিবলৈ ইচ্ছা আছে? যদি আছে, এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাওক। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰতিজন ক্ৰিয়েটৰে নিজৰ ইউটিউবত লগ ইন কৰাৰ পাছত আৰু যেতিয়া সোঁচাইডে ওপৰত গৈ মাই চেনেল ক্লিক কৰিব, তেতিয়া নিজৰ চেনেলটো এনেকৈ দেখিবলৈ পাব। ঠিক তেনেধৰণে আকৌ এই সোঁচাইডে ওপৰত গৈ যদি ইয়াত ক্লিক কৰে আৰু ইয়াত যদি ক্ৰিয়েটৰ ষ্টুডিঅ' যিটো আছে ইয়াত যদি ক্লিক কৰে, তেতিয়া কি হ'ব, এনেকুৱা এখন উইণ্ড' দেখিবলৈ পাব। এইখন উইণ্ড' দেখিবলৈ পাব। তাৰ পাছত তেওঁ ওপৰত বাওঁ চাইডে ওপৰত ট্ৰাই ষ্টুডিঅ' বিটা ভাৰ্চন বুলি এটা আছে, তাত যদি ক্লিক কৰে, ক্লিক কৰাৰ পাছত এখন নতুন উইণ্ড' খোল খাব, নতুন ডিজাইনৰ এটা ক্ৰিয়েটৰ ষ্টুডিঅ' যিটো লঞ্চ কৰিছে ৰিচেণ্টলি, সেইটো দেখিবলৈ পাব। এইটো এতিয়া আপুনি কি কৰিব, এই লগ'টো যিটো দেখিছে বাওঁ চাইডে ঠিক তলত এনেকৈ যদি এডাল তললৈ আনো, আপুনি দেখিবলৈ পাব কপিৰাইট বুলি এটা দেখিছেনে, কপিৰাইট। ইয়াত ক্লিক কৰিব আৰু তাত ক্লিক কৰাৰ পাছত চাওক ইয়াত টেব আহি গ'ল, মেছেজ ৰিমুভেল ৰিকুৱেষ্ট মেছেজেছ আৰ্চিভ। মানে ইয়াত চাওক মোৰ যিমানবোৰ ভিডিঅ' আছে সেই ভিডিঅ'বিলাক কাৰ লগত মেটছ কৰিছে দেখুৱাই দিছে। চাওক ফ্ৰেমছ মানে প্লে ভিডিঅ' কৰি দিলে সেইজন মানুহে যিজনে কপি কৰিছে সেই বস্তুটো প্লে হ'ব। এতিয়া চাওক ইয়াত যদি মই কৰিবলৈ যাওঁ, চাওক মোৰ দেশৰ মাটিৰ গান টোটেল ভিউজ ইমান আছিলে, হাঁ, বা বোকাৰ পদুম এইবিলাক যে কোনে কোনে আপলোড কৰিছে, এইবিলাক মই অনলাইন ফেচবুকৰ পৰা পাই পেলাই আপলোড কৰিছিলোঁ যিহেতু ভাল লাগিছিলে আৰু বহুতে পাইছে আৰু বহুতে আপলোড কৰিছে আৰু মই আপলোড কৰাৰ পাছত আপলোড কৰিছে, সেইবাবে তেওঁলোকক দেখুৱাইছে মই গোটেই কপিৰাইট একো লগাবলৈ নাযাওঁ, মোৰ বস্তু নহয়, মানে অলৰেডি তেনেকুৱা হৈছে, মই দেখুৱাই আছোঁ। ইয়াত ভিডিঅ'টো আহি যাব, মোৰ ভিডিঅ'টো মানে মেটচিং ভিডিঅ'জ কাৰ লগত হৈছে চাওক, মোৰ ভিডিঅ'টো কাৰ লগত মেটচ কৰিছে দেখিছেনে, টোটেল ভিউজ তেওঁলোকে কিমান কিমান পাইছে আৰু কেতিয়া কেতিয়া আপলোড কৰিছে আৰু কোনটো কোনটো চেনেল, আৰু 100% অফ দি ভিডিঅ' মানে গোটেই ভিডিঅ'টো কপি কৰিছে। মানে আপুনি যদি সৰুকৈ এটুকুৰা টুকুৰা চা ধৰি লওক মোৰ চেনেলৰ ড্ৰোনৰ ক্লিপ অকণমান যদি আপুনি কপি কৰি আৰু আপলোড কৰে, তেতিয়া সেই অংশটো ইয়াত কিমান পাৰ্চেণ্টেজ হয় ইয়াত দেখুৱাব আৰু ইয়াত প্লে কৰিব পাৰিব। আৰু একশ্যন মানে চাওক ইয়াত যদি মই যাওঁ ৰিকুৱেষ্ট ভিডিঅ' ৰিমুভেল, একেবাৰে যদি সোঁচাইডে সেই ভিডিঅ'টো পাৰ্টিকুলাৰ ভিডিঅ' মাজতো যদি ক্লিক কৰোঁ, তেওঁক ৰিমুভেল কৰিবলৈ ৰিকুৱেষ্ট কৰিব পৰা যায় আৰু তেওঁ এসপ্তাহৰ ভিতৰত যদি নকৰে তেতিয়া ইউটিউবে নিজে ডিলিট কৰি দিব। আৰু ইয়াত যদি কণ্টেক্ট চেনেলটোৰ লগত আপুনি কিবা ডিলো কৰিব পাৰে। আৰু এতিয়া চাওক, গতিকে যিকোনো ভিডিঅ'ই হওক, যিকোনো ভিডিঅ'ই হওক, যিকোনো ক্লিপেই হওক, লাগিলে 2 ছেকেণ্ড হওক, 10 ছেকেণ্ড হওক, 5 ছেকেণ্ড হওক, 1 ঘণ্টাৰ হওক, ইয়াত আহি যাব। আৰু ৰিমুভেল ৰিকুৱেষ্ট মানে কি, মই অলৰেডি মোৰ যিটো তলাতল ঘৰৰ ভিডিঅ', মোৰ চেনেলৰ তলাতল আনটল ষ্টৰি অফ তলাতল ঘৰৰ ভিডিঅ'টো গোটেইটো কপি কৰিছিলে, মাত্ৰ মই থকা অংশটো ডিলিট কৰি দিয়া হৈছিল আৰু মই কপিৰাইট যেতিয়া ষ্ট্ৰাইক কৰিছিলোঁ, তেওঁ এইটো ইউটিউবে যিজন চেনেল অ'নাৰ তেখেতে অলৰেডি গম পালে আৰু তেওঁ নিজে ডিলিট কৰি দিলে, সেইটো কাৰণে আহিছে ভিডিঅ' অলৰেডি ৰিমুভড আৰু গ্ৰীণ ছিগনেল ৰিজল্ভ। পানীৰ গাড়ীৰ গ্লাছ ভঙাৰ উপায় পানীৰ তলত, ঠিক আছে, এই ভিডিঅ'টো যিটো ভাইৰেল হৈছিলে অলমষ্ট 1 মিলিয়ন ভিউজ হ'বলৈ গৈ আছে, সেই ভিডিঅ'টো মই এটা কপিৰাইট ষ্ট্ৰাইক দিছিলোঁ আৰু তেতিয়া মই দিছিলোঁ 21 নৱেম্বৰ ৰিকুৱেষ্ট ৰিমুভেল বুলি যেতিয়া দিলোঁ, সেইটো তেওঁ গম পালে আৰু তেওঁলৈ মেছেজ যায়, তেতিয়া তেওঁ নিজে ভিডিঅ' ডিলিটেড বাই দি আপলোড আৰু তেখেতে নিজে ডিলিট কৰি দিছে। মই ৰিকুৱেষ্ট দিয়াৰ পাছত কৰিছে কাৰণে ভিডিঅ' ডিলিটেড বাই দি আপলোডাৰ, আৰু মই ৰিকুৱেষ্ট দিয়াৰ লগে লগে তেওঁ ডিলিট কৰিছে যিটো তেওঁ মেছেজ পোৱাই নাছিল, সেইবাবে তেওঁ গম পাই গ'ল আৰু গম পোৱাৰ বাবে ইয়াত আহিলে ভিডিঅ' অলৰেডি ৰিমুভড। ঠিক তেনেধৰণে আপোনাৰ যদি ভিডিঅ' কোনোবাই কপি কৰে বা মোৰ ভিডিঅ' যদি কোনোবাই কপি কৰে আৰু আপলোড কৰে, তেতিয়া এইটোৱে উপায় একমাত্ৰ যা মানে য'ত আপুনি গম পাব, কাৰণ কিমান লাখ লাখ কৰোৰ বা চেনেল আছে তাত ভিডিঅ' হ'ব পাৰে আপুনিতো গম নাপায়, কিন্তু ইয়াৰ থ্ৰুৱেদি গম পাব। গতিকে থেংক ইউ ইউটিউব যে এনেকুৱা এটা ছিষ্টেম উলিওৱাৰ বাবে ক্ৰিয়েটৰসকলৰ বাবে যথেষ্ট সুবিধা হ'ব। আজিলৈ এয়াই, ধন্যবাদ, জয় অসম।